এটো হৈছে নমস্কাৰ মই বৈশাৰ পুনৰ স্বাগতম জনাইছোঁ জামুগুৰি ছোৱালী বৈশাৰ আনিটি ভিডিঅ'লৈ আশা কৰোঁ আপোনালোক ভালে আছে মোৰো বাৰু খুবেই ভাল একচুৱেলি এতিয়া কিহৰ বতৰ বাৰু বিহুৰ বতৰ নহয়নে বাৰু বহাগ আহি পালেহিয়ে বহাগ যেতিয়া আহি পায় আমাৰ গাত কি লাগে বাৰু নাচো নাচো লাগেনে বাৰু হয় মোৰ কিন্তু লাগে দেই মই বহাগ বিহুটো বহুতেই ভাল পাওঁ যিহেতু তাত নাচিব পাৰোঁ একচুৱেলি এটা ফিলিং আহে ন যেনেকৈ গছৰ পাতবোৰ সৰি যায় নতুন আকৌ কুঁহিপাত ওলায় তেনেকৈয়ে আমাৰ মানুহৰ মনবোৰো তেনেকৈ মানে বহাগ মাহটো অহাৰ লগে লগে উখল মাখল আৰম্ভ হৈ যায় তো সেইবাবে মই ভাবিলোঁ বহাগ মাহ যেতিয়া আহিলে নাচনীয়ে কি পিন্ধিব বাৰু হয় নাচনীয়ে পিন্ধিব জোনবিৰি মাদুলি গলপতা এই সকলোখিনি তো তাৰে কাৰণে মই এই ভিডিঅ'টো বনালোঁ একচুৱেলি এই ভিডিঅ'টোত মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মোৰ আসামিজ জুৱেলাৰী কালেকশ্যন হয় মোৰ হাতত কি কিনো আসামিজ জুৱেলাৰী আছে সকলোখিনি আপোনালোকক দেখুৱাবলৈ মই এই ভিডিঅ'টোৰ জৰিয়তে চেষ্টা কৰিম পলম নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বলক আৰু লগতে সম্পূৰ্ণকৈ ভিডিঅ'টো চাবলৈ নাপাহৰিব তো বলক ষ্টাৰ্ট কৰোঁ এইটো চাওক এইটো হৈছে জাপি ছেট এইটো হৈছে কেঁচা সোণৰ ছেট একচুৱেলি আসামিজ জুৱেলাৰী বুলি ক'লে চিলভাৰ ওপৰত গ'ল্ড প্লেটেডটো হয় তো মোৰ এইটো চিলভাৰ ওপৰত গ'ল্ড প্লেটেড নহয় এইটো একে সম্পূৰ্ণকৈ আপোনাৰ কেঁচা সোণৰ ছেট জাপি পিন্ধি আপুনি যেনেকুৱাই ড্ৰেছ নিপিন্ধক তেনেকুৱাবোৰ আপুনি পিন্ধিব পাৰিব ইয়াৰিংছটো টপছ হয় ফ্লৰেল হয় বহুত ধুনীয়া লাগে এইটো পিন্ধিলে আপোনালোকক দেখুৱালোঁ মোৰ আসামিজ জুৱেলাৰী কালেকশ্যন সকলোখিনি আপোনালোকে হয়তো এইটো ভাল পাইছে মোৰ এই কালেকশ্যনখিনি আৰু যদিহে ভাল পাইছে কমেণ্ট ছেকশ্যনত জনাব যিহেতু মই এইখিনি দেখুৱাই দিছোঁ তাৰ কেয়াৰটোৰ বিষয়ে অলপ কৈ দিওঁ যিসকলে জানে সেইসকলেতো থৈয়ে যিসকলে নাজানে মই সেইসকলৰ কাৰণে এইটো ভিডিঅ' বনাইছোঁ
Actually, যেতিয়া এটো সেট হৈ গল, এই সেটটো এনেকে কৰি ৰাখিব। এনেকুৱা এটা বক্স লব। বক্সটো তাতে দিয়ে দিয়ে যেতিয়া এবো কিনা হয়। আৰু তাতে আপুনি কটন দিব। কটনটো এনেকে দিব আৰু তাৰ পিছত এখিনি ৰাখিব। তেতিয়া কি হয়? এটো বহুত দিনলৈকে থাকে আৰু যোনটো এটো গোল্ড প্লেটেড হৈ থাকে ন, গোল্ড প্লেটেড থাকে যেহেতু। তো এই গোল্ড প্লেটেড হোৱাৰ কাৰণে কি হয়? সোণৰ ৰংটো গুচি পেলাই সিলভাৰ হৈ যায়। তো এনেকে যেতিয়া আপুনি থব তেতিয়া হলে এটো আপুনি অসুবিধা নাপায়। বছৰ কি বছৰ এনেকেই থাকিব। আৰু যদিহে আপোনাৰ এই গোল্ডটো গুচি যায়, মানে কালাৰটো গুচি যায়, তেতিয়াহলে আপুনি সোণাৰীৰ ওচৰত যাব। 200-300ৰ ভিতৰত গোল্ড পলিশ কৰি ল'ব পাৰিব। এইখিনি আছিল ইয়াৰ কেয়াৰ। যিহেতু ইমানখিনি কৈছোঁ, কেয়াৰটো আপোনালোকক জনাই দিম। কেনেকুৱা লাগিল আজিৰ ভিডিঅ'টো চাই জনাবলৈ নাপাহৰিব। আৰু লগতে ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ। আৰু যদিহে আপোনাৰ এই ভিডিঅ'টো ভাল লাগিলে তেন্তে কাইণ্ডলি লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদিহে মোৰ চেনেলত আপুনি নতুন তেন্তে ছাবস্ক্ৰাইব কৰিব, বেল আইকন প্ৰেছ কৰিব আহিবলগীয়া ন'টিফিকেশ্যনৰ বাবে। পুনৰ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে। আজিলৈ নমস্কাৰ।